নমস্কাৰ বন্ধু বান্ধৱীসকল, মই আপোনালোক সদতিকে ৰিচেণ্ট কাৰেণ্ট এফেয়াৰৰ মিনি এমডেট ইউটিউব চেনেলৰ ভিডিঅ'লৈ স্বাগতম জনালোঁ। চ' বন্ধু বান্ধৱীসকল, আমি এইটো ভিডিঅ'ত আপোনালোকৰ লগত আলোচনা কৰিম অসম ইৰিগেশ্যন ডিপাৰ্টমেণ্টৰ ছেকশ্যন এছিষ্টেণ্টৰ যি পৰীক্ষা হৈছিলে ফেব্ৰুৱাৰী মাহৰ 1 তাৰিখ আৰু 2 তাৰিখৰ দিনা, সেই পৰীক্ষাৰ যি হাইকোৰ্টছত কেছ চলি আছে, সেই হাইকোৰ্টৰ কেছত যোৱাটো ডেটত কি হ'ল সেই বিষয়ে আপোনালোকৰ লগত আলোচনা কৰিম। চ' আপোনালোকে ভিডিঅ'টো যদি ইণ্টাৰেষ্টেড হয় তেনেহ'লে ভিডিঅ'টো শেষলৈকে চাব আৰু বন্ধু বান্ধৱীসকলক শ্বেয়াৰ কৰি দিব, আৰু যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভিডিঅ'টো এটা লাইক কৰিব। চ' যোৱা 10 তাৰিখৰ দিনাখন ইয়াৰ ডেট আছিলে, আজি 11 তাৰিখ। মই আপোনালোকক ক'বলৈ যত্ন কৰিম যোৱাকালি কি কোৰ্টত কি অৰ্ডাৰ হ'ল বা কি এনেকুৱা ধৰণৰ কি কথা হ'ল সেইটো আপোনালোকে গম পাই যাব। চ' বন্ধু বান্ধৱীসকল, তাৰ কাৰণে আপোনালোকে আহিব লাগিব ই কোৰ্ট নামৰ যিটো ছাৰ্ভিচ হয় সেই ছাৰ্ভিচটোলৈ আপোনালোকে আহিব লাগিব। আহি কেনে আপোনালোকে এইটো কেছৰ নাম্বাৰটো আপোনালোকে মাৰিলে, ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ যিটো আছে 937/2020, সেইটো মাৰিলে আপোনালোকৰ কেছটো এনেকুৱা ধৰণৰ পেজ এখন হ'ল হ'ব, যিখনত আপোনালোকে কেছৰ নাম্বাৰটো কি হ'ব এটা ফাইল এনেকুৱা ধৰণৰ এটা ফাইল হ'ল হ'ব যিটোত আপোনালোকে এইটো পেজলৈ আহিব পাৰিব। চ' ইয়াত আপোনালোকে চাব এতিয়া নেক্সট ডেটটো দিছে 18 আগষ্টৰ দিনা নেক্সট ডেট দিছে, মানে যোৱাকালি আছিলে, আৰু নেক্সট ডেটটো এতিয়া 18 তাৰিখৰ দিনা দিছে। চ' এতিয়া যোৱাকালি কি হ'ল সেইটো আপোনালোকক দেখাবলৈ যত্ন কৰিম। চ' ইয়াত আপোনালোকে যদি চাবলৈ বিচাৰে তেনেহ'লে ইয়াত কোনটো ডেটত কেনেকুৱা ধৰণৰ কি অৰ্ডাৰ হৈছিলে ইয়াত আপোনালোকে ভিউত ক্লিক কৰিলে ডকুমেণ্টছবোৰ ডাউনলোড হৈ যাব। চ' যোৱাকালি কি হৈছিলে সেইটো মই আপোনালোকক এতিয়া কওঁ। চ' বন্ধু বান্ধৱীসকল, এইটো আপোনালোকে চাব পাৰে যে 10 তাৰিখৰ দিনা অৰ্ডাৰ, 10 তাৰিখৰ দিনা অৰ্ডাৰটো ইয়াত কেনেকুৱা কোনো ধৰণৰ, মানে মই যদি আপোনালোকক থুলমূলকৈ ক'বলৈ বিচাৰোঁ তেনেহ'লে এই অৰ্ডাৰটো যোৱাকালি অৰ্ডাৰত কি হৈছিলে, মানে কোনো ধৰণৰ এনেকুৱা ধৰণৰ কোনো মানে ইম্পৰ্টেণ্ট কেনেকুৱা অৰ্ডাৰ বা ইম্পৰ্টেণ্ট কোনো প্ৰগ্ৰেছ আমি ক'ব হোৱা বুলি ক'ব নোৱাৰোঁ। কাৰণ আপোনালোকে চাব যে যোৱা 17 তাৰিখৰ দিনা, মানে যোৱা 10 তাৰিখে আছিলে, তাৰ আগত 17 তাৰিখৰ দিনা আছিলে, 17 তাৰিখৰ দিনা যিটো অৰ্ডাৰ হৈছিলে আৰু সেই অৰ্ডাৰত অসম ষ্টেটৰ গভৰ্ণমেণ্টক, অসম ষ্টেট গভৰ্ণমেণ্টক সুধিছিলে যে ব্লেকলিষ্টেড হোৱা কোম্পানী এটাই, মানে এপটেক কোম্পানীটোৱে ব্লেকলিষ্টেড হোৱা কোম্পানী এটাই কেনেকৈ এনেকুৱা এটা ৰেছপনচিবিলিটি এক্সামিনেশ্যন কণ্ডাক্ট কৰা, এপইণ্টমেণ্ট দিয়া, ছিলেকশ্যন প্ৰচেছৰ কণ্ডাক্ট কৰা, এনেকুৱা ধৰণৰ ৰেছপনচিবিলিটি কেনেকুৱাকৈ এজ এটা ব্লেকলিষ্টেড হোৱা কোম্পানী এটা কেনেকৈ অসম গভৰ্ণমেণ্টে দিলে সেইটো উত্তৰ বিচাৰি, অসম গভৰ্ণমেণ্টৰ পৰা উত্তৰ বিচাৰিছিলে মহামান্য আদালতে। চ' এইটো যোৱা 17 তাৰিখৰ দিনা অৰ্ডাৰ আছিলে আৰু ইয়াত কৈছে, চ' যিহেতু এতিয়া মানে যোৱাকালি একো তেনেকুৱা ধৰণৰ কোনো প্ৰগ্ৰেছ নহ'ল, আপোনালোকে ইয়াত যদি আপোনালোকে চাবলৈ যায় ৰেছপণ্ডেণ্ট নম্বৰ 4ৰ যিজন উকিল আছিলে তেওঁৰ কি হৈছিলে পাৰ্চনেল ইনকনভেনিয়েঞ্চৰ কাৰণে যোৱাকালি মেটাৰটো বেছি আগনবাঢ়িলে আৰু যিটো অৰ্ডাৰ মানে যি মানে অসম গভৰ্ণমেণ্টৰ ফালৰ পৰা যি বিচাৰিছিলে যে ব্লেকলিষ্টেড হোৱা কোম্পানী এটা কিয় তেনেকৈ ছিলেকশ্যন প্ৰচেছ কৰিব দিলে, চ' সেইটোৰ বিষয়ে উত্তৰটো এতিয়া নেক্সট ডেটত হয়তো 18 তাৰিখৰ দিনা অসম গভৰ্ণমেণ্টৰ ফালৰ পৰা ৰিপ্লাই দিব। চ' সিদিনা যদি ৰিপ্লাই দিয়ে কিবা আমি গম পাই যাম তেনেকুৱা ধৰণৰ কি হয় বা ফাইনেল অৰ্ডাৰ কোৰ্টৰ ফালৰ পৰা কি আহে যে পৰীক্ষাটো কেঞ্চেল কৰিব লাগে নে আকৌ সেই যেনেকুৱা ধৰণে হৈছিলে সেইটো ঠিকেই আছে সেইটো আমাক কোৰ্টে মহামান্য আদালতে আমাক জনাই দিব। চ' তাৰ কাৰণে আমি ৱেইট কৰিব লাগিব। চ' এতিয়া বহুখিনি প্ৰগ্ৰেছ হোৱা বুলি আমি ক'ব লাগিব যদি চাবলৈ যাওঁ যে 10 তাৰিখৰ পৰা 18 তাৰিখৰ দিছে, মাত্ৰ 8 দিন আছে মাজত। চ' গতিকে আমি আশা কৰিব পৰা এটা ভাল ৰিজাল্ট আমি পাম। চ' এইখিনি আছিল ভিডিঅ'টো, যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব, বন্ধু বান্ধৱীসকলক শ্বেয়াৰ কৰি দিব আৰু এনেকুৱা ধৰণৰ আপডেট পাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। চ' আজিলৈ ইমানেই সমাপ্ত কৰোঁ, থেংক ইউ, ধন্যবাদ।